যদি তোমাৰ কাষতে আচন্ত স্বয়ং জ্যেষ্ঠ ভাই আহম্বাক লাগি সদায় ক্ৰন্দন কৰন্ত দৈৱকীয়াই অবাহাংকে আজি দ্বাৰকা কণিবু খন্দাই মোহৰ প্ৰসাদে হাপৰে আজি ছয়ো পাইবে স্বৰ্গলোক কাৰণে তোমাৰ সভাক আখি আছো দৈত্যপতি শুনি উঠি বুলি ছয়কো আগতে যোগাইলা কৰি ভকতি কৃষ্ণৰ চৰণ দুই হাতে ধৰিয়া হীৰত আছিলা তুলি আজি কি সমস্তে পাপ দূৰ ভৈল জন্ম সাফলিলো বুলি পাছে দৈতেন্দ্ৰ আশ্বাস বুলিয়া উচ্ছ্বাস আতি বহাইলা ছয়ো ভাইক পাছে ৰথত তুলিয়া পৰিতে দ্বাৰকা পাইলা মাৱৰ আগতে ছয়োকে যোগাই ৰমে কৃষ্ণ ৰাম দিলো মৰা পুত্ৰ বুলিয়া মাতৃক কৰিলা দুয়ো প্ৰণাম পাছে ছয়ো সৱালক নিৰেখি চাই চিনিলত দ্ৰৌপদী নিশ্চয় মাৰিল পাতে কি কংখে যিটো ছয় গুটি পোক এহি হবে মোহৰ বৈষ্ণৱ হৰিকিত তনু মন এহি মোৰ প্ৰাণ পুত্ৰ বুলি আঠে বেঠে ধৰি গলে ভিজাই ললে তৰ জলে সাৱতী ধৰিয়া বুকে কথন্তকতো শিগুটি কলন্ত তুলি উৎসুকে পিয়ান্ত ক্ষীৰ লুণ্ডি খুন্দি মহাসুখে কৰন্ত চুম্বন মুখে ঘনে ঘনে ধ্যানে পুত্ৰ কৌতুকৰ নাহি অন্ত উৎসুকে নাচন্ত যেন বিষ্ণু মায়া মোহিলে কচিত দুনাই মৰা পুত্ৰ পাই আনন্দ ৰসীমা নাই হৈলংক দৈৱকী একে দৈৱকীৰস্থান পৰম অমৃতময় আৰু মাধৱৰ পিত শেষ
কণী ৰাম কৃষ্ণ গপৰখনে পাছে সিটো চয়োজনে ঘোৰ ব্ৰহ্মশাপক তৰিল নহিকো মনুষ্য আমি স্বয়ো মৰি চিৰপুত্ৰ হৃদয়ত ইহাক স্মৰিল ৰামে সেই সময়ত পাছে প্ৰকাশিয়া দকুদিখ আকিল বিমান ছয় খণ্ড বৰৈ নৃত্য বিদ্যা ধৰি গাৱে গীত অপেশ্বৰী বাৱে হুললিত বাদ্য ভণ্ড বসুদেৱ দৈৱকীক স্বয়ো প্ৰণামিয়া পাছে কৃষ্ণ গণমিলা পাৱে পৰি বলুকত নাম কৰি অনুমতি লৈয়া পাছে লৰি গল বিমানত চৰি ৰাম স্বয়গোটা সূৰ্য যেন প্ৰকাশী স্বৰ্গ বগাই চাই আছে লোক সমস্তয় দেখি আদৈ বকি সতী মনত গুণন্তইটো কিনো ভৈল মহাবিপৰ্যয় আখিল অমৃত ছয় তনয় দুনাই মূৰ এখনে আছিল স্তন খায়া আমাক প্ৰণামী কৰি হেৰা স্বৰ্গে যায় গৰি বুজিলো কৃষ্ণৰ সবে মায়া পৰাহে জীৱ কাক বোলে পুত্ৰ দিওঁ মায়া মোহ একোৱে নজানি এহি বুলি মহাসতী পৰম বিস্ময়মতী থাকিল অন্ত কৃষ্ণৰ জননী ৰাম বুলন্ত চুকে সুকে শুনিলানি পতি তুমি মহেশ্বৰ কৃষ্ণৰ মহিমা এবং বিধ মাধৱৰ অনন্ত চৰিত আছে কোনে কহি পাৱৈ তাৰ সীমা কহে অনন্তৰ ভূত শুনিও সৌনক মুনি কৃষ্ণ কথা শুনিবাৰ ফল বনাই ব্যাসৰ পুত্ৰে কৃষ্ণৰ চৰিত যত জগতৰে হৰে পাপ মহলা সুখময় নিজ এহিকে মুখৰ বীজ ভকতৰ কৰ্ম অলংকাৰ কৃষ্ণ নিবেদিত আকৌ যিটো শুনে নিত বৈকুণ্ঠে নিবাস হুৱে